নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅটোত এটা লাইক কৰি দিব আজি কেবিনেটত গ্ৰহণ কৰা হৈছে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ অধ্যক্ষতাত আজি অনুষ্ঠিত হোৱা দ্বিতীয়খন কেবিনেট বৈঠকে বহুকেইটা সিদ্ধান্ত গ্ৰহণ কৰিছে ভৱিষ্যতে কোভিড ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত অক্সিজেনৰ যাতে অভাৱ নহয় তাৰ বাবে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিবলৈ লৈছো নতুনকৈ স্থাপন কৰা অক্সিজেন উৎপাদন উদ্যোগলৈ 100% বিনামূলীয়া বিদ্যুৎ যোগান ধৰা হ'ব আৰু তাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ কেবিনেটত বন্ধ হৈ থকা অক্সিজেন উৎপাদন উদ্যোগ পুনৰ মুকলি কৰিলেও 100% বিনামূলীয়া হ'ব বিদ্যুৎ যোগান ধৰা আৰু বৰ্তমান চলি থকা এনে উদ্যোগৰ সম্প্ৰসাৰণৰ ক্ষেত্ৰতো 100% বিনামূলীয়া বিদ্যুৎ যোগান ধৰা হ'ব ইতিমধ্যে উৎপাদন চলাই থকা অক্সিজেন উৎপাদন উদ্যোগসমূহলৈ 20% বিনামূলীয়া বিদ্যুৎ যোগান ধৰা হ'ব এই সিদ্ধান্তসমূহ 1 জানুৱাৰী 2021ৰ পৰা কাৰ্যকৰী হ'ব যদিও বিত্তীয় বৰ্ষ হিচাপে 1 এপ্ৰিল 2021ৰ পৰা 31 মাৰ্চ 2022লৈ প্ৰযোজ্য হ'ব আৰু আজিৰ কেবিনেটত আৰু গ্ৰহণ কৰা হৈছে আন বহুকেইটা সিদ্ধান্ত বিটিআৰ প্ৰধানৰ লগতে কাৰ্বি আংলং আৰু লগতে ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যসকলক কেবিনেট পদ মৰ্যাদা প্ৰদানৰ বাবে কেবিনেটে সিদ্ধান্ত লৈছে অধিবক্তা দেৱজিৎ শইকীয়াক ৰাজ্যৰ মহাধিবক্তা হিচাপে নিযুক্তি প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ কেবিনেটত আৰু ইতিমধ্যে ভৰ্তি থকা তত্ত্বাৱধায়ক মন্ত্ৰীৰ নামৰ পৰিৱৰ্তন কৰি অভিভাৱক মন্ত্ৰী কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অভিভাৱক মন্ত্ৰী কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰাৰ বাবে অভিভাৱক মন্ত্ৰীসকলে জিলাখনৰ উন্নয়নৰ সকলো দিশ তদাৰক কৰিব আজিৰ পৰা অসম চৰকাৰৰ আমোলা পৰ্যায়ত ব্যাপক ৰদ বদল কৰা হৈছে আৰু আজি অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰক বিশেষ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু সাংস্কৃতিক পৰিক্ৰমাৰ উপৰি পৰ্যটন বিভাগৰো দায়িত্ব অৰ্পণ কৰা হৈছে বৰঠাকুৰৰ ওপৰত জিএমডিৰ অতিৰিক্ত মুখ্য সচিব ফণীন্দ্ৰ সিঙক নগৰ উন্নয়নৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে হস্ততাঁত বস্ত্ৰ শিল্পৰ অতিৰিক্ত মুখ্য সচিব ৰবি শংকৰ প্ৰসাদক পশুপালন আৰু পশু চিকিৎসা বিভাগৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অতিৰিক্ত মুখ্য সচিব সেইদিন আব্বাসিক তথ্য প্ৰযুক্তি আৰু খনি বিভাগৰ অতিৰিক্ত দায়িত্ব অৰ্পণ কৰা হৈছে আৰু আজিৰ কেবিনেটত লোৱা হৈছে এই ডাঙৰ সিদ্ধান্তৰ বিশ্ব ৰঞ্জন এবাৰ চামালক খাদ্য আৰু অসামৰিক যোগান বিভাগৰ প্ৰধান সচিবৰ দায়িত্ব অৰ্পণ কৰা হৈছে নীৰজ বাৰ্মাক সংসদীয় পৰিক্ৰমা বিজ্ঞান আৰু তথ্য প্ৰযুক্তিৰ প্ৰধান সচিবৰ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু আজি নীৰজ বাৰ্মাক অসম চৰকাৰৰ পাৰ্চনেল বিভাগৰ প্ৰধান সচিবৰ অতিৰিক্ত দায়িত্বত থাকিব বি কল্যাণ চক্ৰৱৰ্তী সৰ্বশিক্ষা অভিযান মিছনৰ পৰিচালনা সঞ্চালকৰ অতিৰিক্ত দায়িত্ব অৰ্পণ কৰা হৈছে আৰু লগতে ডক্টৰ জে বি এককাকু সংসদীয় পৰিক্ৰমা বিভাগৰ প্ৰধান সচিবৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে আৰু আজিৰ পৰাই আজিৰ এই কেবিনেটৰ সিদ্ধান্তমতে ডাক্তৰ কৃষ্ণ কুমাৰ দ্বিবেদীক খনি আৰু খনিজাত পদাৰ্থ বিভাগৰ প্ৰধান সচিবৰ দায়িত্ব দিয়া হৈছে আৰু লগতে আৰু আজিৰ এই সিদ্ধান্ত মতে আসাম হাইড্ৰকাৰ্বন এণ্ড এনাৰ্জি কোম্পানীৰ পৰিচালনা সঞ্চালকৰ দায়িত্বটো থাকিব কৃষ্ণ কুমাৰ দ্বিবেদী মুকেশ চন্দ্ৰ চাহুক পৰ্যটন বিভাগৰ প্ৰধান সচিবৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে আৰু আজিৰ এই কেবিনেটৰ সিদ্ধান্ত মতে মনীষ এবাৰ ঠাকুৰক নগৰ উন্নয়ন গুৱাহাটী উন্নয়ন বিত্ত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ আয়ুক্ত সচিব পদলৈ বদলি কৰা হৈছে পূৰ্বে অসম সচিবালয়ৰ প্ৰশাসনীয় বিভাগৰ আয়ুক্ত সচিব আছিল মনীষ ঠাকুৰ আৰু লগতে মনালিছা গোস্বামীক নগৰ উন্নয়ন বিভাগৰ আয়ুক্ত সচিবৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে আৰু এম এছ মণি ভাননক সচিবালয়ৰ প্ৰশাসনীয় বিভাগৰ আয়ুক্ত সচিবৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে আকাশদীপক তথ্য আৰু প্ৰযুক্তি বিভাগ স্বচ্ছ ভাৰত মিছন গ্ৰামীণ বিভাগৰ সঞ্চালক হিচাপে অতিৰিক্ত দায়িত্ব অৰ্পণ কৰা হৈছে আৰু শ্ৰম আয়ুক্ত সাজাদ জামান হাজৰিকাক বৰাক উপত্যকা আৰু পাৰ্বত্য এলেকা উন্নয়ন বিভাগৰ আয়ুক্ত হিচাপে অতিৰিক্ত দায়িত্ব দিয়া হৈছে আৰু আজিৰ পৰা সাংস্কৃতিক পৰিক্ৰমা পৰিৱেশ আৰু বন বিভাগৰ সচিব মাধুৰীমা বৰুৱা সেনক সমাজ কল্যাণ বিভাগৰ সচিব হিচাপে অতিৰিক্ত দায়িত্ব অৰ্পণ কৰা হৈছে বিনোদ সেনাক সেনানক এবাৰ কৃষি বিভাগৰ সচিব পদলৈ বদলি কৰা হৈছে কৃষি আৰু লগতে ষ্টেট প্ৰজেক্ট ডাইৰেক্টৰ চমুকৈ আৰ এ আৰ আই এ এছ ছ'চাইটিৰ সঞ্চালকৰ দায়িত্ব বিনোদ সেনাক দিয়া হৈছে
আজিৰ এই কেবিনেটৰ সিদ্ধান্তৰ মতে হুমেন দাসক পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ সচিব পদলৈ বদলি কৰা হৈছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ আয়ুক্তৰ অতিৰিক্ত দায়িত্ব হেমেন দাসক দিয়া হৈছে। কামৰূপৰ অতিৰিক্ত উপায়ুক্ত কৈলাশ কাৰ্তিকক গুৱাহাটী বায়'টেক পাৰ্কৰ মুখ্য কাৰ্যবাহী বিষয়া হিচাপে অতিৰিক্ত দায়িত্ব অৰ্পণ কৰা হৈছে। আজিৰ পৰা শিক্ষা বিভাগৰ ওপৰত নতুন নিৰ্দেশ। খালি থকা শিক্ষা বিভাগৰ পদ পূৰণৰ বাবে শীঘ্ৰে ল'ব পদক্ষেপ। টেট পৰীক্ষাত উত্তীৰ্ণৰ চাকৰিৰ লগতে নতুনকৈ গঠন কৰা জিলা আৰু মহকুমাসমূহৰ বাবে প্ৰশাসনিক পদসমূহে শীঘ্ৰে পূৰণৰ চিন্তা কৰিছে। 15 দিনৰ ভিতৰত বাকী ৰৈ যোৱা স্কুটিসমূহ বিতৰণ কৰিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰীয়ে দিছে আৰু 2022 চনৰ পৰৱৰ্তী গুণোৎসৱ অনুষ্ঠিত কৰিব পৰাকৈ সাজু হোৱাৰ পৰামৰ্শ দিছে মুখ্যমন্ত্ৰীয়ে। আৰু আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষকৈ উচ্চতৰ মাধ্যমিকত খালী হৈ থকা শিক্ষক পদ পূৰণৰ বাবে অচিৰে এক নিযুক্তি নীতি ঘোষণা কৰিব শিক্ষা বিভাগে জনাইছে। আৰু আজি জনতা ভৱনত শিক্ষা বিভাগৰ সৈতে মুখামুখি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক পৰ্যালোচনা বৈঠক অনুষ্ঠিত কৰি এই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণৰ নিৰ্দেশ দিয়ে। শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগু আৰু বিত্তমন্ত্ৰী অজন্তা নেওগৰ উপস্থিতিত শিক্ষা বিভাগৰ বিভিন্ন কাম কাজৰ পৰ্যালোচনা কৰি আজি মুখ্যমন্ত্ৰীয়ে বিভাগটোৰ শীৰ্ষ বিষয়াসকলক কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশ দিয়ে। ৰাজ্যৰ সকলো স্তৰত বিদ্যালয়সমূহৰ নৱনিযুক্ত প্ৰাদেশিককৃত শিক্ষক তথা টিউটৰসকলৰ দৰমহা মুকলিৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিবলৈ আজিৰ বৈঠকতে বিত্ত বিভাগক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অহা 1 জুনৰ ভিতৰত এই শিক্ষকসকলে যাতে অনাদায় দৰমহা লাভ কৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে শিক্ষা বিভাগক। আৰু আজিৰ এই বৈঠকতে ৰাজ্যৰ প্ৰাথমিক শিক্ষা বিভাগ, মাধ্যমিক শিক্ষা বিভাগ, সৰ্বশিক্ষা মিছনৰ অধীনৰ সকলো কৰ্মৰত শিক্ষকক এটা নিয়ন্ত্ৰণকাৰী সংস্থাৰ অধীনলৈ আনিব পৰা যায় নেকি সেয়া পৰীক্ষা কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে উচ্চতৰ মাধ্যমিকৰ মেধাৱী ছাত্ৰীসকলক স্কুটি প্ৰদানৰ বিষয়টো সন্দৰ্ভত 15 দিনৰ ভিতৰত বাকী ৰৈ যোৱা স্কুটিসমূহ বিতৰণ কৰিবলৈ নিৰ্দেশ দিয়ে। বৈঠকত উচ্চ শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী, প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়াকে ধৰি কেইবাজনো শীৰ্ষ বিষয়া উপস্থিত থাকে। অসম বিধানসভাৰ পৰৱৰ্তী উপাধ্যক্ষ হ'ব ডাক্তৰ নুমল মমিন। দিছপুৰত চলিছে গুণাগথা। অসম বিধানসভাৰ পৰৱৰ্তী উপাধ্যক্ষ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে বোকাজান সমষ্টিৰ বিধায়ক ডাক্তৰ নুমল মমিন। অসম বিধানসভাৰ নৱনিৰ্বাচিত বিধায়কসকলৰ শপত গ্ৰহণৰ প্ৰাক মুহূৰ্তত কাৰ্বি আংলং জিলাৰ বোকাজান সমষ্টিৰ এইবাৰ বিজেপি বিধায়কগৰাকীৰ নাম অধিক চৰ্চিত হৈছে 15 অসম বিধানসভাৰ উপাধ্যক্ষ পদৰ বাবে। অৱশ্যে বিধায়ক ডাক্তৰ নুমল মমিনে অসম বিধানসভাৰ উপাধ্যক্ষ পদ লাভ কৰা সম্পৰ্কত এই পৰ্যন্ত একো আনুষ্ঠানিক পত্ৰ লাভ কৰা নাই। উল্লেখযোগ্য যে অসম বিধানসভাৰ আগন্তুক অধিৱেশনত প্ৰটেম অধ্যক্ষ ফণীভূষণ চৌধুৰীয়ে নৱনিৰ্বাচিত বিধায়কসকলক শপত বাক্য পাঠ কৰাব। তাৰ পিছতে অধ্যক্ষ আৰু উপাধ্যক্ষ নিৰ্বাচন হ'ব আৰু এই পৰ্যন্ত অধ্যক্ষ হিচাপে পানেৰী সমষ্টিৰ বিধায়ক বিশ্বজিৎ দৈমাৰীৰ নাম চৰ্চিত হোৱাৰ দৰেই উপাধ্যক্ষ হিচাপে চৰ্চাত আছে ডাক্তৰ নুমল মমিনৰ নাম। আৰু এইবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ অৰ্থাৎ এইবাৰ যিসকল পৰীক্ষা দিব তেওঁলোকৰ নহয়, যিসকল বৰ্তমান ফাৰ্ষ্ট ইয়াৰৰ পৰা ছেকেণ্ড ইয়াৰত ভৰ্তি হৈছে উঠিছে তেওঁলোকৰ বাবে এইবাৰ এটা ডাঙৰ ঘোষণা। এতিয়াৰ পৰা অনলাইনত পাব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পাঠ্যক্ৰমৰ পাঠ্যপুথি। ৰাজ্যৰ দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে এটা বিশেষ খবৰ আহি পৰিছে। এইবাৰ অনলাইনত উপলব্ধ হৈছে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পাঠ্যক্ৰমৰ পাঠ্যপুথিসমূহ। এক জাননীৰ জৰিয়তে এই কথা জনালে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ চমুকৈ আছাম হায়াৰ ছেকেণ্ডেৰী ইডুকেশ্যন কাউন্সিলে। আছাম হায়াৰ ছেকেণ্ডেৰী ইডুকেশ্যন কাউন্সিলৰ অফিচিয়েল ৱেবছাইটত আপলোড কৰা হৈছে এই পাঠ্যপুথিসমূহ। শিক্ষাৰ্থীসকলক www.ahsec.nic.in যোগে পাঠ্যপুথিসমূহ ডাউনলোড কৰিবলৈ আহ্বান জনাইছে আছাম হায়াৰ ছেকেণ্ডেৰী ইডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা।